নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ধামকা প্ৰণৱলৈ। মই প্ৰণৱে বৰ্তমান মই আছোঁ মহাজনৰ ঘৰত, আৰু মহাজনৰ ঘৰত আজি আয়োজন হ'ল লগৰ টেঙা, আৰু এইফালে আছে আমাৰ ভতিজাজনী, আৰু জলকীয়া আছে। এয়া জলকীয়া, ঐ বাথন কৰ, জলকীয়া আছে, নিমখ আছে। তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। আৰু তো ফাইনেলি আজি আমাৰ বৰ্মন কছাৰী জনগোষ্ঠীয় বুদাই মেদাই পূজা উদযাপন হৈ আছে, সেইবোৰ দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, স্ক্ৰিপ্ট নকৰিব। যদি ভাল লাগে লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰিব, আৰু যদি বেয়া লাগে ডিছলাইক মাৰি দিব। গতিকে একদম থাচু হ'বলৈ গৈ আছে, থাচু ভিডিঅ'টো। আৰু এইফালে লগৰ টেঙা হৈ আছে, তো গ'ল চাটনিটো দেখিবলৈ পাইছে একদম চলা চলা নিমখ নিমখ। আৰু এইফালে আছে, ই ফটোত ভাল লাজ কৰি আছে, মানে ফটো মানে ভিডিঅ' এতিয়া হৈ গৈছে। চাই থাকক ভিডিঅ'টো, এটা চিনেমেটিক শ্বট দেখাই আনিলে। আমাৰ লগৰ টেঙা চাটনি হৈ গ'ল, এয়া খুব ধুনীয়া। জলকীয়া চাওক, এই আমাৰ বছ খাই আছে, এইফালে আমাৰ বাইদেউ আছে, আৰু বন্ধুসকল ফাইনেলি দাদাহঁতৰ ঘৰত লব টেঙা খাই ফাইনেলি আহি গ'লো আমাৰ জাতীয় বৰ্মন কছাৰী ট্ৰেডিশ্যনেল পূজা বুদাই মেদাই পূজালৈ। আৰু চাওক খুব ধুনীয়া মাছ কাটি আছে, খুব সুন্দৰ পৰিৱেশ, আৰু এই মাছ কটা পৰিৱেশটি চাওক, আৰু খুব ধামাকা হ'বলৈ গৈ আছে গাইজ ভিডিঅ'টো। গতিকে স্কিপ নকৰিব অলপো, গতিকে সম্পূৰ্ণ চাব। যদি ভাল লাগে লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব। চাই থাকক। বন্ধুসকল ফাইনেলি আমাৰ প্ৰসাদ বনোৱা হৈ আছে, বুদাই মেদাই পূজাৰ প্ৰসাদ বনাই আছে। এফালে হৈ আছে পূজা খুব ধুমধামেৰে, আৰু এফালে হৈ আছে প্ৰসাদ, মানে প্ৰসাদ বনাই আছে আৰু খুব ধুনীয়া। ইয়াক আমি লেবালি বুলি কওঁ, আৰু ইয়াতে মাছ, গাহৰি, তাৰপিছত আপোনাৰ মুৰ্গী, মদ সম্পূৰ্ণ নৈবেদ্য দিয়া হয়, আৰু এই পূজাটো জংঘলৰ মাজত হয়, আমাৰ বুদাই মেদাই পূজা। চাওক খুব ধামাকা ভিডিঅ' বুলি গৈছে, চাই থাকক। সিনে বুদাই মেদাই পূজায় সিঙা মেসাগা। বন্ধুসকল পুহ মাহৰ দ্বিতীয়টো শনিবাৰে প্ৰত্যেক বছৰে বৰ্মন কছাৰীসকলে জনগোষ্ঠীয় ট্ৰেডিশ্যনেল এই বুদাই মেদাই পূজাটি পালন কৰে, আৰু ঠিক এই বছৰো সেই পুহ মাহৰ দ্বিতীয়টো শনিবাৰে এই বুদাই মেদাই পূজাটি পালন কৰিছে। খুব ধুনীয়া এটা পৰিৱেশত পূজাটি হৈ আছে, আপোনালোকে চাওক খুব ধুনীয়া পৰিৱেশ, আৰু খুব ধুনীয়া হ'বলৈ গৈ আছে। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, যদি ভাল লাগে আপোনালোকে লাইক এটা কমেণ্ট এটা কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি দিব, আৰু ভাল ভাল ভিডিঅ' আহি আছে। গতিকে চাই থাকক ভিডিঅ'টো, এনেকৈ আমাৰ পূজা চলি গৈ আছে আৰু গৈ থাকিব। গতিকে জয় বুদাই মেদাই, গতিকে চাই থাকক। আৰু এইফালে দেখিবলৈ পাইছে খুব ধুনীয়া ভক্তপ্ৰাণ ৰাইজ ভৰি পৰিছে ফিল্ডটো প্ৰসাদ খাবলৈ, আৰু তেনেকৈ খুব ধুনীয়া মানে এটা পৰিৱেশত এই বৰ্মন কছাৰী জনজাতীয় বুদাই মেদাই পূজাটি আমাৰ খৈৰাবাৰীৰ অন্তৰ্গত ৰঙাজুলিঘাট গাঁৱৰ ৰাইজে মিলিজুলি একেলগে উদযাপন কৰিছে। প্ৰত্যেক বছৰে উদযাপন কৰে, আৰু এইবোৰ উদযাপন কৰিছে খুব ধুনীয়া। চাওক মানুহ, চাওক গাইজ, মানুহ বৰ্তমান কম আছে। ইয়াৰফালে প্ৰসাদ হৈ আছে, মানে প্ৰসাদ এবাৰ নুমালে আৰু আকৌ প্ৰসাদ আকৌ হৈ আছে, খুব ধুনীয়া। চাওক ইয়াতে কোনো মই মছলা ব্যৱহাৰ নকৰে, প্ৰকৃততে একদম জংঘলৰ যিটো নেকি আদিম গনেৰা পাত, আদা, তাৰপিছত এনেকৈ যি নেকি বনৰীয়া বস্তু, সেইবোৰ বস্তুৰে ইয়াতে তৈয়াৰ কৰে মাংস, মাছ ইত্যাদিৰে। গতিকে চাই থাকক, থাচু হ'বলৈ গৈছে, থাচু। বন্ধুসকল আমাৰ এই বুদাই মেদাই পূজাটিত এটা বিশেষ বস্তুক প্ৰাধান্য দিয়া হয়, সেই যি বস্তুটোৰ নাম হৈছে পিঠা, অৰ্থাৎ এলাখেলা পিঠা নহয়, মাছেৰে বনোৱা পিঠা। মাছ পিঠা মানে মাছ পিঠা, মাছটো কোনো ধৰণৰ ফ্ৰাই নকৰাকৈ, কোনো ধৰণৰ নভজাকৈ, একদম কেঁচাই কেঁচাই পিঠাগুড়িৰ লগত সানি বনৰীয়া বস্তুসহ দি মাছ পিঠা বনোৱা হৈ আছে। চাওক আৰু ইয়াত চাওক ভক্তমান ৰাইজে বিশেষকৈ বৰ্তমান সময়ত প্ৰসাদ খাবলৈ বহিছে, কেনেকৈ খুব আগ্ৰহেৰে প্ৰসাদ খাবলৈ আহিছে, খুব ধুনীয়া এটা পৰিৱেশৰ মাজত। গতিকে ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিম বুলি ভাবিছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট কৰি শ্বেয়াৰ কৰি দিয়ক, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। আজিলৈ এইখিনিতে ৰৈছোঁ, নমস্কাৰ।